ভাইরাল হৈছিল সানসিল্ক অর্নামেন্টস তেওঁৰ জুৰণত কম আহিল ছোৱালীজনী আত্মগলা দিনাৰ পিছত ঘটি নাহিলে সানসিল্ক শ্বেম্পুৰ নিচিনাই ঘটনাটো বাইদেৱে কৈছে যে পুৰুষতান্ত্ৰিক সমাজ ব্যৱস্থাৰ কাৰণে এনেকুৱা ঘটনাসমূহ বৃদ্ধি পাইছে এই ক্ষেত্ৰত এই কেছটোত কিন্তু কেছ ষ্টাডিত মহিলাগৰাকী নিজৰ জীৱন বচাও জীৱন যিকোনো মুহূৰ্তত আৰম্ভ কৰিব পাৰি আত্মহত্যা নকৰিব এই জীৱনটো এই অমূল্য দুৰ্মূল্য জীৱনটো আপোনালোকে অবাবতে নষ্ট নকৰিব।